মোৰ অতি মৰমৰ মদাইসকল, মই এটা বিশেষ বাৰ্তা লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। এইকেইদিন ছ'চিয়েল মিডিয়াত বা সংবাদ মাধ্যমত বহুলভাৱে প্ৰচাৰিত হৈ থকা বিয়াখন, ভঙা বিয়াখনক লৈ পেলাই স্পষ্টীকৰণটো মই দিবলৈ ওলাইছোঁ। আশা কৰোঁ আপোনালোকে মোৰ এই স্পষ্টীকৰণটো আন্তৰিকতাৰে ল'ব। সেইদিনাখন যে নলবাৰীত বিয়াখন ভাঙিলে, এই বিয়া ভঙা ঘটনাটোৰ লগত মই কোনোবধ্যে জড়িত নহয়। মোক যিসকল ব্যক্তিয়ে সেৱন কৰে, সেই ব্যক্তিসকলে ইমানো নিচা নহয় যে তেওঁলোকে পৰি যাব বা তেনেকুৱা বিয়াৰ দিনাখন কোনোৱে নাখায়। সেই বিয়া ভঙা ঘটনাটোৰ বাবে সম্পূৰ্ণ জগৰীয়া গেলা, কাৰণ দৰাজনে সেইদিনাখন গেলা খাই আহিছিলে, দৰাজনৰ বাপেকজনেও গেলা খাই আহিছিলে, আৰু দৰাজনৰ মাকজনৰ কথাটো মই নাজানো। কিন্তু এইটো মই নিশ্চিত কৰি দিলোঁ যে অসমবাসীৰ ৰাইজক জনালোঁ যে বিয়া ভঙা কেছটোত মই কোনোবধ্যে জড়িত নহয়। আৰু ইয়াৰ বাবে সম্পূৰ্ণৰূপে দায়ী হৈছে গেলা, দৰাজনে সেইদিনাখন ডিঙিলৈকে গেলা খাই আহিছিলে। মোক আপোনালোকে ইমানদৰে মৰম দি থকাৰ বাবে আপোনালোকক ধন্যবাদ জনাইছোঁ। চিয়াৰ্ছ।